नमस्कार बंधुसकल, आज मैं आपनालोक एने कर परा उंगलैके केनेकै आखर आके ताके देखाम बुली भाबिछु। बाकी बेलेक काम तो नाय, तार कारणे मैं भाबिछु एटा जिकोनो एटा भिडिओ आपलोड दि दिउ आरु आपनालोकरो सुबिधा हबो साबोले जे केनेकै कर परा उंगलैके आखर आके। এয়া চাওক মই কত আঁকি আছো। এয়া এনেকুৱাকে কৰি দিলে হ'ল আৰু, শুনা গ'ল, বেছি টান কাম নহয়, আঁকি থাকিলে আহি যায় হাতখন। কিন্তু এইটো কামটো হাতখন মিহি হ'ব লাগিব আৰু আখৰৰ ডিজাইনখিনি ব্ৰাছেহে কৰিব। কিন্তু ব্ৰাছটো ধৰা ডিজাইনটো আপোনালোকে জানি ল'লে হ'ল খালি। এতিয়া শ আঁকি আছো মই, এনেকুৱাকে দি অধিকসকল আপোনালোকে নিজৰ এই হিচাপত কৰি ল'লে হ'ল। কিন্তু মোৰ এইটো তেল বেছি হৈছে, তেল বেছি হোৱাৰ কাৰণে অলপ ডাঠকৈ উঠা নাই। এয়া এইটো শ হ'ল। আপোনালোকে খালি জানিলে হ'ল যে ক'ত আঁচ থাকে ক'ত আঁচ নাথাকে, আৰু কোৰখিনি কোনখিনি অংশ মোটা হ'ব কোনখিনি অংশ চেপেটা হ'ব, সেইটো আপোনালোকে ব্ৰাছৰ ধৰা চিষ্টেমটো হ'লে অট'মেটিক ব্ৰাছে কৰি যাব। অধিকসকল গটো দেখুওৱা নহ'ল আপোনালোকক, এতিয়া মই পুনৰবাৰ গটো আঁকি দেখুৱাম গটো কেনেকৈ হ'ল। প্ৰথমতে মই এনেকুৱাকৈ আঁচ টানিছোঁ, ইয়াৰ পিছত এইটো, তাৰপিছত অধিকসকল প আঁকাৰ দৰে এইটো এনেকুৱাকৈ দিব লাগিব। তাৰপিছত অকল আপোনালোকে দুইবাৰ সিহি দিব পাৰে, কোনো কথা নাই। কিন্তু অলপ চলপতো আৰু ভুল হয়, তেতিয়া অলপ মিলাব লগা হয়। তাৰপিছত ঘৰটো এনেকুৱা, এই এনেকুৱা দেখিছেনে বন্ধুসকল। এতিয়া মই আপোনালোকক শটো আঁকি দেখাম। চাওক মই শটো আঁকি আছোঁ, অলপ আপোনালোকে দেখা নাই, এতিয়া মই দেখাই দি আছোঁ ৰ। এতিয়া দেখা হৈছে, প্ৰথমতে ইয়াৰ পৰা টানি এনেকুৱাকৈ কৰিব লাগিব। তাৰপিছত ব্ৰাছটো এনেকুৱাকৈ টানিব লাগিব। এনেকুৱাকৈ টানি এনেকুৱাকৈ দিব লাগিব আস্তে আহিছে। এতিয়া এক যিকোনো ৰ ক খ তাৰ কোটি টকাৰ দৰে এনেকুৱাকৈ দিব লাগিব। আপোনালোকৰ চিষ্টেমটো জানিলে গোটেইখিনি একেই, মানে কৰ কোটিটো যেনেকুৱা ৰৰ কোটিটো যেনেকুৱা সকলোবোৰ একে হয়, খৰ কোটিটোও সেনেকুৱাই হ'ল। গতিকে বন্ধুসকল আপোনালোকৰ আঁকি থাকিলে আহি যাব হাতখন আৰু বুজি পালে জানি যাব। এতিয়া মই উঙৰটো আঁকি আছোঁ, কিন্তু বন্ধুসকল উঙৰটো অলপ টান আছে সকলোতকৈ, কাৰণ উঙৰটো ভাজ বহুত। সেয়ে বন্ধুসকল অকল সেইটো সকলোৰে কষ্ট হয় উঙৰটো অঁকাৰ, মোৰো হয়। তথাপি বন্ধুসকল আপোনালোকক আঁকি দেখাইছোঁ, চাই লওক আপোনালোকৰ ব্ৰাছ ধৰা চিষ্টেমটো অট'মেটিক আহিলে অট'মেটিক আহি যাব।
আচ্ছা দুবার খেয়ে দিছোঁ অলপ ডাঠ হওয়াকে, মানে অলপ তেল বেশি হয়েছে এইটো কারণে। আর এই মানে প্লাইবোর্ডত আঁকি আছো না, এই কারণে অলপ টানি লৈ যায়।